হেল্ল ফ্রেণ্ডছ, আজিৰ এইটো ভিডিঅ'ত কথা পাতিম আপোনালোকে এনেকৈ লিখিব বিচাৰে নেকি। যদি আপুনি এনেকৈ লিখিব বিচাৰে আৰু আপোনালোকে বহুতো ইউটিউবত চাৰ্চ কৰিছে কিন্তু পোৱা নাই, মই আপোনালোকক এই ভিডিঅ'ৰ জৰিয়তে ষ্টেপ বাই ষ্টেপ দেখাই দিম। মাত্ৰ 3-4 মিনিটৰ ভিতৰত আপোনালোকক দেখাই দিম, আপোনালোকে সকলো জানিব পাৰিব আৰু কেনেকৈ কৰিব লাগে এইটো মই এবাৰ দেখাই দিম। আপোনালোকে সকলো এবাৰেই কৰিব পাৰিব কিন্তু আপোনালোকৰ ভিডিঅ'খন শেষলৈকে চাই থাকিব লাগিব। তো ভিডিঅ'খন আৰম্ভ কৰাৰ আগতে মই আপোনালোকক সৰু এটা ৰিকুৱেষ্ট কৰিব খোজোঁ, যদি মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু লগত থকা ঘণ্টা বাটনটো দবাই দিব যাতে এনেকুৱা ভিডিঅ' আপোনালোকে অতি সহজতে পাব পাৰে। তো বেছি দেৰি নকৰি ব্লগ আৰম্ভ কৰোঁ আজিৰে এই ভিডিঅ'। তো এইটো কৰিবলৈ হ'লে আপোনালোকৰ কি কৰিব লাগিব, প্ৰথমে প্লে ষ্টোৰ অ'পেন কৰিব লাগিব। প্লে ষ্টোৰ অ'পেন কৰি চাৰ্চ বাটনত লিখিব পিক্সেল লেব। লিখাৰ পিছত এইটো যে আহিছে এইটো আপোনালোকে ডাউনলোড কৰি ল'ব। মোৰ এতিয়া ডাউনলোড কৰা, তো তাৰপিছত কি কৰিব, এইটোত আহিব পিক্সেল লেবটো অ'পেন কৰিব। তো কেনেকৈ কৰে মই সেইটো আপোনালোকক দেখাই দি আছোঁ। অ'পেন কৰাৰ পিছত এনেকুৱা আহিব, চাওক নিউ টেক্সট, ইয়াত দুটা ক্লিক কৰি দিব, তাৰপিছত এনেকুৱা আহিব। এনেকুৱা অহাৰ পিছত ইয়াত যি লিখিব মন যায় আপোনাৰ সেই তাই লিখিব, লিখাৰ পিছত অ'কেত ক্লিক কৰি দিব। তো এনেকুৱা হৈ গ'ল, তাৰপিছত কি কৰিব, ওপৰত 3 ডট আছে, 3 ডটত ক্লিক কৰি ওপৰত যিটো আছে ইউজ ইমেজ ফ্ৰম গেলাৰি, তাত ক্লিক কৰি দিব। মানে এইটো আপোনাৰ মানে গেলাৰীৰ সকলো ফটো আহিব ইয়াত, আৰু আপোনালোকে এইটো বেকগ্ৰাউণ্ড হিচাপে ব্যৱহাৰ কৰিব পাৰিব। তো মই এটা দিলোঁ, মই এই ফটোখন দিম বেকগ্ৰাউণ্ড হিচাপে, তো আপুনি সম্পূৰ্ণকৈ তো এইখন দিলোঁ, কিমানখিনি লাগে সেইখিনি আপোনালোকে দিব। মোৰ আপোনালোকক দেখুৱাৰ কাৰণে এইখিনি মই দিছোঁ। তো হৈ গৈছে, অসমীয়া আহিছে। তো কেনেকৈ চেক ই কৰিব, এই নিচিনা দেখা পাইছে, নিশ্চয় দেখা পাইছে, চাওক এনেকৈ আহিব। অহাৰ পিছত ইয়াত দেখা পাইছে ফ্ৰণ্ট, এই বি ফ্ৰণ্ট যিটো দেখা পাইছোঁ তাত এটা ক্লিক কৰি দিব। তাৰপিছত মাই ফ্ৰণ্টত আহিব আৰু ইয়াত ক্লিক কৰিব, লেখাটো মানে হৈ গৈছে, চাওক হৈ গৈছে। আৰু কেইটো কালাৰ কৰি এনেকৈ কৰিব লাগিব মই দেখাই দি আছোঁ, চাই থাকক। ইয়াত আহিব, অহাৰ পিছত ডাউনলোড কৰা সকলোবোৰ ফটো, যিবিলাক ফটো মই ডাউনলোড কৰিছোঁ ইয়াত, এইবোৰ ফটো মই ডাউনলোড কৰিছোঁ, এইবোৰ ফটোৰ লিংক মই ডিছক্ৰিপশ্যনত দি দিম, আপোনালোকে তাৰ পৰা ডাউনলোড কৰিব পাৰিব। তো এইটো ক্লিক কৰিলোঁ, মই এইটো কালাৰ চইচ কৰিছোঁ, আপোনালোকৰ যিটো কালাৰ চইচ হয় সেইটো দিব। তাৰপিছত ৰাইটত ক্লিক কৰি দিছোঁ আৰু এইটো ইনেবল কৰি দিব, তাৰপিছত যেনেকুৱা আপোনালোকৰ ভাল লাগে তেনেকৈ দিব পাৰিব। তো তাৰপিছত ইয়াত অ'কেত ক্লিক কৰি দিব। আৰু যদি আপোনালোকে লিখাটো ডাবল কৰিব বিচাৰে তেতিয়াহ'লে এইটো ইনেবল কৰি দিলেই হ'ল, ডাবল হৈ গ'ল, চাওক ডাবল হৈ গৈছে। তো মই ডাবল কৰি দেখাই দিলোঁ, তো এইটো নালাগে মোৰ, মই আপোনালোকক অইন এটা দেখাই আছোঁ। তো তাৰপিছত কি কৰিব, এইটো ইম্পৰ্টেণ্ট দেখা পাইছে তাত ক্লিক কৰিব, ইম্পৰ্ট যিটো আছে ক্লিক কৰাৰ পিছত ইয়াত সকলোবোৰ গেলাৰীৰ ফটো আহিব। তো মই এই ফটোখন লৈছোঁ, লোৱাৰ পিছত এনেকৈ ই কৰিব, হেৰি কৰিব, ৰাইটটোত ক্লিক কৰি দিব, তাৰপিছত এনেকুৱাকৈ যিমানখিনি লাগে সিমানখিনি সৰু ডাঙৰ কৰি ল'ব পাৰিব আৰু যাত ৰাখিব বিচাৰে তাত ৰাখিব পাৰিব। তো এইখিনি ৰখাৰ পিছত মই আকৌ দেখাই দি আছোঁ, চাই থাকক ভিডিঅ'টো। আকৌ তাত ক্লিক কৰি ইম্পৰ্টত ক্লিক কৰি আহিব, অহাৰ পিছত ইয়াত গেলাৰীৰ সকলোবোৰ ফটো আহিব, মই এইটো ল'ম তাত দেখুৱাৰ কাৰণে আপোনালোকক। তাৰপিছত এইটোত ক্লিক কৰিব, তো এইটো মুচিবলৈ হ'লে কি কৰিব লাগিব, তো মই আপোনালোকক মুচি দেখাই আছোঁ, এইটো ইনেবল কৰিলেই মুচি গ'ল, চাওক সকলো মুচি গৈছে। তো আপুনি এইটো কিমানখিনি ৰাখিব বিচাৰে সিমানখিনি ৰাখিব পাৰিব। তো মই এইখিনি ৰাখি দেখাই দি আছোঁ। তাৰপিছত এইটো যদি কালাৰ কৰিব লাগে তেনেহ'লে কি কৰিব, ইয়াত বহুতো কালাৰ আছে, চাওক কালাৰ হৈ গৈছে। তো কালাৰটো ৰাখি দিলোঁ, তো হৈ গৈছে এনেকৈ। আৰু কি কৰিব, যদি ইয়াত আৰু জাপি আছে, যদি জাপিটো আনিব বিচাৰে তেতিয়াহ'লে মই আনি দেখাই আছোঁ। এই জাপিবোৰ আৰু যিবিলাক ফটো মই ইয়াত দি আছোঁ, এইবিলাক ফটো মোৰ সম্পূৰ্ণ ডাউনলোড কৰা ফটো, আপোনালোকে ডাউনলোড কৰিব পাৰিব, লিংকটো মই ডিছক্ৰিপশ্যনত দি দিছোঁ। তো এনেকৈ মানে জাপিত ক্লিক কৰাৰ পিছত ৰাইট ক্লিক কৰিলোঁ, ক্লিক কৰাৰ পিছত এনেকুৱা আহিব, মুচিবোৰ হ'লে আকৌ ইয়াত আহিব লাগিব। ইয়াত অহাৰ পিছত এনেবল কৰি দিলে জাপি মানে হেৰিখিনি মুচি গ'ল। তো এনেকৈ সৰু ডাঙৰকৈ ৰাখিব পাৰিব। তো ৰাখিলোঁ,
তার পিছত কি করিব, যেটো করিব বিচাৰে সেইটোৱে কৰিব পাৰিব। এতিয়া যদি আপোনালোকে কালার লাগে, মানে ব্যাকগ্রাউন্ডর কালার যদি চেঞ্জ করব বিচাৰে, ইয়াত ক্লিক করে ব্যাকগ্রাউন্ডর কালার চেঞ্জ করব পাৰিব। ইয়াত বহুতো কালার আছে, সব ইয়াত বহুতো কালার আছে, যেটো আপোনালোকৰ পছন্দ হয় সেইটো আপোনালোকে ইয়াৰ পৰা সিলেক্ট কৰিব পাৰিব। এইটো কিন্তু ডাউনলোড কৰিব নালাগে, এইটো পিক্সেল ল্যাব যেটো আছে সেইটো ডাউনলোড কৰাৰ পিছত আহিব। সব এনেকৈ আপোনালোকে কৰিব পাৰিব, তো নিশ্চয় দেখা পাইছে এনেকৈ কৰিব পাৰিব। কিন্তু মই ইয়াৰ ভিতৰত এটা মানে চইচ নকৰিলোঁ, মানে ইয়াত কাট মাৰি দিছোঁ, আহি গৈছে। আৰু ফটোৰ চাইজ ইয়াৰ পৰা আপোনালোকে কৰিব পাৰিব, কাষ্টমাৰ আছে ইয়াত স্কোয়াৰ কৰি দিব, স্কোয়াৰ কৰি দিয়াৰ অ'কে কৰি দিয়াৰ পিছত, কাৰণ এইটো আপোনালোকে ইউটিউবত থাম্বনেইলত লগাব পাৰিব, অতি ভালদৰে হ'ব। আৰু কালাৰ আছে, ইয়াৰ পৰা কালাৰটো আপোনালোকে চেঞ্জ কৰিব পাৰিব, এনেকুৱা কালাৰ আছে। যদি চইচ নহয় তেনেহ'লে কাট কাট কৰি দিব, তো এনেকৈ কৰিব পাৰিব। আৰু যদি মানে লেখার মানে কালারটা অয়েন করব বিচারে, তাহলে কি করব লাগবে মই আপনার দেখাই আসু, থাকুক। তো চাই থাকুক ভিডিওটো, মই আপনার দেখাই আসু। যদি ইয়াত তাহার পিছত এটি এনেবল করে দেওয়ার পিছত ডাবল হয়ে গেছে। তো ইয়ার পর সকলো করব পাৰিব, তো আশা করো ভিডিওখন বুঝি পাইছে। যদি ভিডিওখন ভাল লাগিছে তেনেহলে লাইক কমেন্ট শেয়ার এন্ড সাবস্ক্রাইব করবলে না পাহৰিব। আর যদি এই ভিডিওখনত বুঝাত কিবা অসুবিধা হয়েছে তেনেহলে আপনাদের নিশ্চয় মোক কমেন্ট করব, মই আপনাদের আপনাদের ইয়াতকৈ ভালদরে বুঝাবলে চেষ্টা করিম। তো আপনাদের ভিডিওখন কেনে পাইছে সেটা কমেন্ট করে জানাবো, আর যদি বুঝি না পাইছে সেটা মোক কমেন্ট করে জানাবো, মই অইন একটা ভিডিওর সাথে আপনার দেখাই দিম। তো আজিলে এইখিনিয়ে পুনর লগ পাওয়ার আশায়, মই মিনারুল, জয় অসম, জয় ভারত। রব রব রব, কিন্তু এইটো কেনেকৈ সেভ করব লাগবে মই এটা আপনার দেখাই আছো। তো ইয়াত সেভের নিচিনা দেখা পাইছে, সব সেভের নিচিনা সেভ এজ ইমপেজ যেটা আছে তাত ক্লিক করলে এটা সেভ হয়ে গেল, ইয়াত আছে সেভ টু গ্যালারি, সেভ হয়ে গেল। সব এটা কিবা এটা ই আহিছে, মানে ইয়াত আহিছে, এইটো একো নহয়। তো এনেকৈ আপোনালোকে চেক কৰিব পাৰিব। তো আজিলৈ এইখিনিয়ে, তো বাই বাই।